सो फाइनेली आको एबार एटा भिडिओ लै पले आपनालोकर माजत आजि असलते मि थामलिनखोन देखिसे सके आजि एटा मोबाइल पार्चेस करिलु आरो एतु होइसे मोबाइल Realme 6 अकमान रिव्यू करि देखुवाइ दिउ मोबाइल दुनो केनेकुवा Realme 6 ओर কি ধরনের বস্তু আছে তার ভিতর ক্যামেরা কোয়ালিটি কেনেকুয়া তার সকলখিনি মই কম দেরি নকরো সোনকালে ভিডিওটি আরম্ভ করো বলক পটাপট সো মোবাইলটো আনবক্সিং করো মোবাইলটো খুলি পেলে চাও প্রথমে খুলি দিছো এটু আমি চাব বিচাৰিছো ইয়াত একটা প্যাকেট আছে প্যাকেটটো খুলি পেলে চাও প্যাকেটটো কি আছে অকমান মাটি লাগি আছে দেই আৰু এইটো পেকেটত কি আছে খুলি পেলে চাই লওঁ পেকেটত এটা এইখিনি আছে কাগজপত্র আছে কাগজপত্র এইখিনি গোটেই কাগজপত্রখিনি মই অকণমান বেলেগ জেগাত ৰাখি লওঁ আৰু এইটো জেলি কভাৰ ঠিকে আছে ইমানটা ডাঠ নহয় তথাপিও আৰু চলিব এইটো ভালেই দিছে আৰু এইটো মই চাইড কৰিছোঁ এইখিনি এইটো এটা কাগজ হয় আৰু ইয়াৰ ভিতৰত একো নাই চ' ইয়াৰ ভিতৰত চাকে পিনটো আছে এইটো খুলি চাওঁ এইটো পিন পিনটো দৰকাৰ হ'ব পিনটো এইটো আৰু এইটো হৈছে মোবাইল এইটো মোবাইল পেকেটত আছে চ' আমি প্ৰথমতে এইটো ইয়াতে থৈ লওঁ মোবাইলটো থৈ লৈছোঁ আৰু গোটেইখিনি অকণমান ওচৰলৈ আনি লৈছোঁ এইটো আৰু এইটো আপোনালোকে দেখিছে চাগে এইটো এটা চাৰ্জাৰ এইটো এইটো 30 ৱাটছ মানৰ চাৰ্জাৰ হ'ব ফাষ্ট চাৰ্জাৰ হয় এইটো অকণমান ডাঙৰ হেভি হয় ভাল কিন্তু ভাল দিছে এইটো ৰাখিছোঁ আৰু এইটো হৈছে ইয়াৰ কেবুলডাল ঠিক আছে কেবুলডাল দিছে এতিয়া আমি মোবাইলটো খুলি পেলাই চাওঁ মোবাইলটো খুলি দিছোঁ এইটো মোবাইল খুলিছোঁ য়েছ কেনেকুৱা দেখা গৈছে একদম মানে গছ গছনি সব দেখা গৈছে খুব ধুনীয়া আৰু এইপিনেও বেগটো খুব ধুনীয়াকৈ Realme ওলাই গৈছে আপোনাক যদি দেখুৱাওঁ বস্তুটো খুব ভাল দেখিবলৈ ডেজেল হৈছে আপোনালোকে দেখিছেনে নাই নাজানো অকণমান এনেকুৱাকৈ দেখা গৈছে একদম এইটো ডেজেল দেখা গৈছে আৰু এইটো ডেজেল পূৰা দেখা গৈছে এইটো চাওক ডেজেল পূৰা দেখা গৈছে চ' আমি এইটো মই পটাপট অন কৰি পেলাই আপোনাক গোটেইখিনি ছেটিং কৰি লওঁ মোৰ চিম ভৰাই লওঁ ভৰাই লৈ পেলাই মই আপোনাক চেক কৰি আছোঁ মোবাইলটো হয় দেখিছে ইয়াত কেমেৰা আছে চাৰিটা 64 মেগাপিক্সেললৈকে ইয়াত ছাপোৰ্ট কৰে চ' 64 মেগাপিক্সেল ফ্লেছ আছে আৰু ডেপ্থ চেঞ্চাৰ আছে মাইক্ৰ' লেন্স আছে গোটেইখিনি আছে আৰু এইটো হৈছে ফ্ৰণ্টটো হৈছে দেখিছে মই ফ্ৰণ্টটো দেখুৱাই দিছোঁ ফ্ৰণ্টটো এইটো কেমেৰাটো ভাল কেমেৰাটো বেয়া নহয় আৰু মোবাইলৰ এতিয়া যিটো ইয়াৰ ব্ৰাইটনেছ আছে ব্ৰাইটনেছটো আপুনি দেখিছে ব্ৰাইটনেছটো আৰু এই স্পীডটো দেখিছে আপোনালোকক ডাইৰেক্ট কৰি দেখুৱাইছোঁ মই এইটো দেখিছেনে ডাইৰেক্ট কৰি দেখুৱাইছোঁ চ' এতিয়া মই আপোনাক ইয়াৰ ভিতৰলৈ যাম ভিতৰলৈ গৈ পেলাই আপোনাক বিশেষকৈ কেমেৰাটো মই আপোনাক এনেই চিম্পলি কৈ দিছোঁ কেমেৰাটো দিনত খুব ভাল ফটো যদি আপুনি তোলে ফটোৰ কাৰণে যদি আপুনি লৈছে এই মোবাইলটো খুব ভাল মানে ফটো দিনৰ কাৰণে একদম আপোনাৰ এক্সিলেণ্ট ফটোত কোনো ধৰণৰ মানে হেৰি নাই ভিডিঅ' কৰিলেও আপোনাৰ দিনত খুব ভাল আহে কিন্তু ৰাতি অকণমান ইয়াত প্ৰব্লেম আছে ৰাতিৰ কাৰণে মই নাজানো এতিয়ালৈ মই আপডেটো কৰিলোঁ কৰি পেলাই মই চাইছিলোঁ ৰাতিৰ যিটো ভিডিঅ' অকণমান লেগ কৰে মই ৰাতিৰ ভিডিঅ' আপোনাক কৰি পেলাই দেখুৱাই দিম আপোনালোকে চাব আৰু যিটো এনেই অভাৰঅল ইয়াত ফিংগাৰপ্ৰিণ্ট চেঞ্চাৰ ছাইডত আছে ইয়াত ছাইডত আগতে মাজত আছিলে এতিয়া ছাইডত হ'ল ফিংগাৰপ্ৰিণ্ট চেঞ্চাৰ আছে আৰু লগতে ফেচ গোটেইখিনি আনলক সেইখিনি গোটেইখিনি আছে চ' অভাৰঅল মই মোবাইলটো পাই পেলাই মই ছেটিছফাইড ইমান বেয়া নহয় কিন্তু ৰাতি যদি কোনোবাই ফটো তুলিব আছে এতিয়া এইটো ইমানটা মানে মই ৰাতি ফটো তুলিছিলোঁ ইমানটা মই ভাল নেপালোঁ চ' লগতে মই ক'লোঁ বাকীখিনি কিন্তু কোৱালিটিৰ কাৰণে আৰু এই ৰেঞ্জৰ ভিতৰত মই যিটো কৈছিলোঁ সেই ৰেঞ্জৰ ভিতৰত কিন্তু এইটো ভাল
লগত মই এতিয়া কেমেৰাটো পটাপট কৰিম, শ্ল' মোশ্যন কৰিম, টাইম শ্লেপ কৰিম আৰু নৰ্মেল মুডত যিটো আপুনি ষ্টেবিলাইজেশ্যন ইয়াত দেখি আছে সেইটো আচলতে মই গিম্বলটো ইয়াত লগাই ৰাখিছোঁ কাৰণে আপোনালোকক মই ক'ব নোৱাৰিম এতিয়ালৈকে ষ্টেবিলাইজেশ্যন, কিন্তু এইটো নৰ্মেল কেমেৰা হয়, ফ্ৰণ্ট কেমেৰা হয়, চ' ফ্ৰণ্ট কেমেৰাত কেনেকুৱা আহে আপোনাৰ ৰূপ। আৰু এতিয়া মই বেক কেমেৰা কৰিম, বেক কেমেৰাটো কেনেকুৱা আহে মই বেক কেমেৰা হয়, মই এতিয়া ফ'কাছ কৰিম এটা জেগাত, ফ'কাছ কৰি চাওঁ, দেখিছে ফ'কাছ হৈ গ'ল, দেখিছে আকৌ আঁতৰাই দিলোঁ, ফ'কাছ আঁতৰি গ'ল, আকৌ ফ'কাছ কৰিম, ফ'কাছ হৈছে, অকণমান টাইম লৈছে কিন্তু মই আকৌ এবাৰ কৰি চাওঁ, ফ'কাছ হৈছে, দেখিলে। আৰু এইটো দেখিছে কোৱালিটিটো কেনেকুৱা আপুনি নিজে ক'ব কেনেকুৱা লাগিছে ভিডিঅ'। ষ্টেবিলাইজেশ্যন ইয়াত নাই, মানে গিম্বলটো মই ইউজ কৰি আছোঁ সেইটো কাৰণে মই ষ্টেবিলাইজেশ্যনৰ কথা মই ক'ব নোৱাৰিম। এইটো শ্ল' মোশ্যন ভিডিঅ' হয়, 240 FPSত ৰেকৰ্ড কৰিব পাৰি আৰু 120 FPSত ৰেকৰ্ড কৰিব পাৰি। সেইটো টাইম লেপ্স ভিডিঅ'টো দেখুৱাম, এইটো হৈছে মই দৌৰি দেখুৱাম, দৌৰি পেলাই ষ্টেবিলাইজেশ্যনটো আপোনালোকে মন কৰিব, দৌৰি দেখুৱালোঁ, চাওক ষ্টেবিলাইজেশ্যনটো ইয়াৰ কেনেকুৱা। এইটো ভিডিঅ' আচলতে মই ৱাইড এংগেলত শ্বুট কৰি আছোঁ, আপোনালোকে নিশ্চয় দেখিছে ৱাইড এংগেল হয় এইটো। এতিয়া ইয়াত দেখিছে ভিডিঅ'টো কেনেকুৱা লাগিছে, জুম কৰি পেলাই অকণমান চাওঁ, চৰি ইয়াত জুম নহয়, চ' ৱাইড এংগেল, ৱাইড এংগেল 1x ভিডিঅ'টো এটা কৰি চাইছোঁ কেনেকুৱা, একে এটা পজিশ্যনতে আছে, দেখিছে একেটা পজিশ্যনত 1x, তাৰপিছত 2x, এইটো 2x ভিডিঅ', আৰু এতিয়া আমি 5x, এইটো 5x ভিডিঅ' হয়, এইটো অলপ হিলিছে আৰু কিন্তু 5x লৈকে ইয়াত আপুনি জুম কৰিব পাৰে, চ' এইটো হৈছে ভিডিঅ'।